নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা 1951 চন নে 1971 চন হয় প্ৰসংগ ভিত্তিবৰ্ষৰ উচ্চতম ন্যায়ালয়ত ভিত্তিবৰ্ষৰ শুনানি আৰম্ভ হৈছে আৰু আজিৰ দিনটো হৈছে দ্বিতীয়টো দিন এখন পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত গঠিত এখন পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে আৰম্ভ কৰিছে শুনানি ধাৰাবাহিক শুনানি দৈনিক শুনানি হৈছে আৰু আজিৰ দিনটোৰ দ্বিতীয়টো দিন বহুকেইটা গুৰুত্বপূৰ্ণ কথা এই শুনানিকালত উপস্থাপন হৈছে উত্থাপিত হৈছে অধিবক্তাসকলে জ্যেষ্ঠ অধিবক্তাসকলে বহুকেইটা গুৰুত্বপূৰ্ণ কথা উচ্চতম ন্যায়ালয়ৰ মজিয়াত উল্লেখ কৰিছে অন্যতম এক গুৰুত্বপূৰ্ণ কথা হৈছে যি এক উপস্থাপন বা আৰ্গুমেণ্ট হৈছে তুষাৰ মেহতাৰ দেশৰ ভাৰত চৰকাৰক প্ৰতিনিধিত্ব কৰি দেশৰ চলিচিটৰ জেনেৰেল তুষাৰ মেহতাই অতি গুৰুত্বপূৰ্ণ এক তথ্য উল্লেখ কৰিছে তেওঁ কৈছে 6A বেনিফিচিয়াৰী অৰ্থাৎ নাগৰিকত্ব আইন 1955 চনত 80ৰ দশকৰ শেষৰ ফালে শেষৰ পিনে সংযোজিত দফা 6Kৰ বেনিফিচিয়াৰী হৈছে 545,000 অৰ্থাৎ 1951 চনৰ পৰা 1971 চনৰ ভিতৰত পূব পাকিস্তানৰ পৰা অসমলৈ অহা 5.45 লাখ পূব পাকিস্তানীয়ে ভাৰতীয় নাগৰিকত্ব গ্ৰহণ কৰিছে দীপক শ্যাম দিৱান হৈছে মহাসংঘৰ অধিবক্তা সন্মিলিত মহাসংঘৰ অধিবক্তা তেওঁ আন এক গুৰুত্বপূৰ্ণ তথ্য আজি নহয় কালি উল্লেখ কৰিছিল শুনানিৰ প্ৰথম দিনত উল্লেখ কৰিছিল তেওঁ কৈছে 1971 চনৰ পিছত ভাৰতবৰ্ষত বা অসমলৈ বাংলাদেশৰ পৰা কাৰণ 1971 চনত বাংলাদেশৰ গঠন হ'ল বাংলাদেশৰ পৰা অসমলৈ প্ৰৱজিত হোৱা অবৈধ বাংলাদেশী লোকৰ পৰিসংখ্যাটো হৈছে 1.8 মিলিয়ন অৰ্থাৎ 1,80,000 লোক কৈছে কি কিন্তু উচ্চতম ন্যায়ালয়ৰ যি পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠ সেই বিচাৰপীঠৰ নেতৃত্ব বহন কৰা দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে কিন্তু দীপক শ্যাম দিৱানক এই পৰিসংখ্যাৰ ভিত্তি কি বা বেচিছ কি সেই প্ৰশ্ন উত্থাপন কৰিছিল এতিয়া মূল প্ৰসংগটোলৈ আহোঁ প্ৰিয় দৰ্শক মূল প্ৰসংগটোলৈ আহিব বিচাৰিছোঁ অসম সন্মিলিত মহাসংঘই এখন আবেদন দাখিল কৰিছিল লেখ আবেদন দাখিল কৰিছিল 2012 চনত তেওঁলোকে কৈছিলে যি নাগৰিকত্ব আইন 1955ত 6Kত সংযোজিত হৈছে অসম চুক্তিৰ ভিত্তিত সংসদত এখন আইন প্ৰণয়ন কৰি ৰাজীৱ গান্ধীৰ প্ৰধানমন্ত্ৰী হৈ থকাৰ সময়ত সেই 6Kক অসাংবিধানিক অৰ্থাৎ আল্ট্ৰা ভাইৰাছ গতিকে 6Kক কেনচেল কৰিব লাগে পৰিহাৰ কৰিব লাগে খাৰিজ কৰিব লাগে সেই প্ৰেয়াৰ আছিলে সেই আবেদন আছিলে মতিউৰ ৰহমানৰ যি নেতৃত্ব দিছিল নেতৃত্ব এতিয়াও দি আছে অসম সন্মিলিত মহাসংঘক আৰু তেওঁলোকে সমান্তৰালকৈ চিটিজেনশ্বিপ ৰুল 2004ৰ ৰুল জি 4 অৰ্থাৎ নিয়ম 4Kক পৰিহাৰ কৰিবলৈ উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিছে বিভিন্ন কথা উল্লেখ হৈছে বিশেষকৈ যি আৰ্গুমেণ্ট বিভিন্ন অধিবক্তাই আগবঢ়াইছে জ্যেষ্ঠ অধিবক্তাই আগবঢ়াইছে এই শুনানিকালত বিভিন্ন তথ্য পোহৰলৈ অহা পৰিলক্ষিত হৈছে দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়েও গোটেই বিষয়টোত বিভিন্ন সময়ত শুনানিকালতে দুদিনীয়া শুনানিকালত তেওঁৰ মতামত আগবঢ়াইছে এতিয়া কোনে কি ক'লে তুষাৰ মেহতাৰ মই ক'লোৱেই প্ৰায় 5.5 লাখ লোক 1951 চনৰ পৰা 1971 চনৰ ভিতৰত পাকিস্তানী লোক অসমলৈ প্ৰৱজিত হৈ ভাৰতীয় নাগৰিক হ'ল শ্যাম দিৱানে কৈছে 1,80,000 লোক 1971 চনৰ পিছত বাংলাদেশৰ পৰা প্ৰৱজিত হৈছে দেশৰ মুখ্য ন্যায়াধীশে কি কৈছে তেওঁ বেঞ্চখনক নেতৃত্ব দিছে তেওঁ কৈছে কিছুমান কম্প্ৰমাইজ ফৰ দি ৱেলবিং অফ দ্য নেশ্যন কিছুমান আপোচ আমি কৰিবই লাগিব দেশৰ বৃহত্তৰ স্বাৰ্থত তেওঁৰ এইটো অবজাৰ্ভেশ্যন যি চূড়ান্ত ৰায় আহিব সেই ৰায়ত তেওঁৰ এইটো অবজাৰ্ভেশ্যন প্ৰতিফলিত নহ'বও পাৰে শ্যাম দিৱানৰ মতে অৰ্থাৎ মহাসংঘৰ উকিলৰ মতে যি গোচৰীয় পক্ষ যি 1971 চন খাৰিজ হৈ 1951 চন বা 1941 চনৰ 19 জুলাই অসমৰ কাৰণেও ভিত্তিবৰ্ষ হোৱাৰ পোষকতা কৰে সেই গোচৰীয় পক্ষৰ যি অধিবক্তা শ্যাম দিৱান তেওঁ কৈছে 6Kই অৰ্থাৎ নাগৰিকত্ব সংশোধনী আইনৰ নতুনকৈ সংযোজিত দফা 6Kই ভাইলেট কৰে উলংঘা কৰে সংবিধান 1114 1121 1129 1325 আৰু 326 কেইন চৌধুৰী গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা তেওঁ আৰ্গুমেণ্ট কৰিছে গোচৰীয় পক্ষৰ হৈ তেওঁ আছাম একৰ্ড নাল এণ্ড ভইড বা আছাম একৰ্ডৰ কোনো সংসদীয় স্বীকৃতি নাই বুলি কৈছে আছাম একৰ্ডৰ কোনো সংসদীয় স্বীকৃতি নাই কাৰণ আছাম একৰ্ড তেওঁৰ মতে সংবিধানৰ 253 দফা অনুসৰি ৰেটিফাই বা স্বীকৃতি পোৱা নাই সংসদৰ মজিয়াত যেতিয়াই
এখন চুক্তি স্বাক্ষরিত হয়, পলিটিক্যাল এগ্রিমেন্ট স্বাক্ষরিত হয়, মেমোরেন্ডাম অফ আন্ডারস্ট্যান্ডিং স্বাক্ষরিত হয়, তেতিয়া সেই চুক্তিখনত যদিহে বিদেশী রাষ্ট্র জড়িত হয়ে থাকে তেতিয়া সেই চুক্তিখন সংবিধানের 53 দফার যোগেদি স্বীকৃতি প্রদান করার এক নিয়ম, আর সেই স্বীকৃতি সংসদের মজিয়াত প্রদান করা হয়। যদিও অসম চুক্তিক স্বীকৃতি প্রদান করা হওয়া নাই, কিন্তু অসম চুক্তিত যি মানি লওয়া হয়েছিল 1971 চনক ভিত্তিবর্ষ হিসাবে দুই পক্ষই মানি লৈছিল বা তিনি পক্ষই মানি লৈছিল, অর্থাৎ অসম সদৌ অসম ছাত্র সন্থা স্বাক্ষরকারী, অসম গণ পৰিষদ, অসম গণ সংগ্রাম পৰিষদ স্বাক্ষরকারী আর ভারত সরকার স্বাক্ষরকারী তিনিটা পক্ষ 1971 চন মানি লৈছিল সেই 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 এগ্রিমেন্টর মতে, কিন্তু ছয়ক সংযোজিত হয়েছিল নাগরিকত্ব আইন 1955 চনত। কিন্তু কে এন চৌধুরীর মতে ছয়ক সংযোজিত করবলে সংসদের মজিয়াত যখন সংশোধনী বিধেয়ক গৃহীত করা হয়েছিল তেতিয়া কংগ্রেসের 400তক অধিক সাংসদ আসে, গতি কার্যকরী রূপত ছয়কর বিরোধিতা করবলে সংসদের মজিয়াত খুব কম সংখ্যকহে বিরোধীর বিধায়ক আসে। উদাহরণস্বরূপে বিজেপির মাত্র দুজনহে, ক্ষমা করব, খুব কম সংখ্যকহে সাংসদ আসে। অর্থাৎ যেতিয়া রাজীব গান্ধী প্রধানমন্ত্রী হয়ে থাকুতে 1984 চনের পিছত রাজীব গান্ধী যেতিয়া প্রধানমন্ত্রী হয়েছিল, যেতিয়া সংসদত 400জনের অধিক সাংসদ আসে, তেতিয়া এই ধরনের এখন সংশোধনী বিধেয়ক গৃহীত করে ছয় ক সংযোজন করে 1971 চনক বৈধতা প্রদান করা হল। অর্থাৎ ছয় ক বিরোধিতা করবলে সেই সময় বিরোধী দলের অবকাশ আসিল, কারণ বিরোধী দলের সংসদের সংখ্যা খুবই কম আসে। মন করব 400জন সাংসদ আসে রাজীব গান্ধী যেটা প্রধানমন্ত্রী হয়ে আসছিল, উদাহরণস্বরূপে বিজেপির দুজন সাংসদ আসে, গতি ছয় কক সেই ধরনের এককভাবে কংগ্রেসে সংযোজিত করেছিল বলে কে এন চৌধুরীয় এক প্রকার কব বিচারে। আর বহু কথা উত্থাপন হয়েছে, আন এক গুরুত্বপূর্ণ কথা সুপ্রিম কোর্টের মজিয়াত উত্থাপন হয়েছে, সেয়া হয়েছে অসমত পপুলেশন গ্রোথ, জনসংখ্যার বৃদ্ধি কেনেদরে হয়েছিল। শ্যাম দিমানে উল্লেখ করেছে 1971 চনের 1991 চনের ভিতর, অর্থাৎ বাংলাদেশ গঠন হওয়ার পিছত অসমত মুসলমানের জনসংখ্যার বৃদ্ধির হার হয়েছে 77%। আর ইয়ার বিপরীতে একটা সময়তে, অর্থাৎ বাংলাদেশের জন্ম হওয়ার পিছত হিন্দু জনসংখ্যার বৃদ্ধির হার হয়েছে 42%। এই পরিসংখ্যাসমূহ প্রদান করা হয়েছে উচ্চতম ন্যায়ালয়ের মজিয়াত। তার সমান্তরালক বাংলাদেশের যে সেন্সাস রিপোর্ট, সেই সেন্সাস রিপোর্ট অনুসরি 1971 চনের 1981 চনলৈ 39 লাখ হিন্দু লোক হিন্দু লোকের জনসংখ্যা হ্রাস পাইছে বাংলাদেশত। আর 1981 চনের 1989 চনলৈকে বাংলাদেশের জনসংখ্যার যে প্রতিবেদন, সেই প্রতিবেদন মতে 37 লাখ হিন্দুর জনসংখ্যা হ্রাস পাইছে। গতি বাংলাদেশত হিন্দুর জনসংখ্যা হ্রাস পাইছে, আর সমান্তরালক সেই একটা সময়তে একটা টাইম পিরিয়ডতে মুসলমান লোকের জনসংখ্যা 77% বৃদ্ধি পাইছে, আর বাংলাদেশত হিন্দু লোকের জনসংখ্যা বৃদ্ধি পাইছে হ্রাস পাইছে প্রায় 70 লাখ। গতি শ্যাম দিবানে কব বিচারিছে কেবল মুসলমানেই নহয় হিন্দু লোকও প্রবজিত হয়ে আহিছে এই সময়ছোৱাত। অর্থাৎ বাংলাদেশের জন্মর পিছত প্রবজনের সংখ্যা কমি গেল, এই যুক্তি যিসকলে দিব বিচারিছে সেই যুক্তি ভুল প্রমাণিত করব বিচারিছে শ্যাম দিবানে। 1971 চনের পূর্বেও আহিছিল, 1971 চনের পিছতো প্রবজন চলি আছিল, যার পরিপ্রেক্ষিত এক পরিসংখ্যা আগবাইছে, সেয়া হয়েছে উচ্চতম ন্যায়ালয়ত রেকর্ড এক পরিসংখ্যা আগবাইছে, সেয়া হয়েছে অসমলৈ প্রায় দুই কোটি বাংলাদেশী লোক প্রবজিত হয়ে আহিছে আফটার 1971। এটা যি কথা শ্যাম দিমানে কৈছিলে, ছয় কয় উলঙ্ঘা করে চৌদ্ধয় অনুচ্ছেদ 14 ভারতের নাগরিকক ইকুয়ালিটি বিফোর ল আইনের সম্মুখত সকল সমান সেই কথা সুনিশ্চিত করে, আর্টিকেল 21 অনুচ্ছেদ 21 সকলকে ব্যক্তি স্বাধীনতা প্রদান করে, পার্সোনাল লিবার্টি প্রদান করে, অনুচ্ছেদ 29 যখন সংখ্যালঘু লোক তেওঁলোকৰ অধিকার সুনিশ্চিত করে সাব্যস্ত করে, আর্টিকেল 25 কোনো ধর্ম বর্ণর ভিত্তিত ভোটার তালিকাত নাম অন্তর্ভুক্তির বিরোধিতা করে বা সেই কথার পোষকতা নকরে, অনুচ্ছেদ 326 ভারতবর্ষের নাগরিকক যে ভোটদানের অধিকার সেই অধিকার প্রদান করে 18 বছরের পিছত। গতি অনুচ্ছেদ 6 কয় এইকটা ভারতীয় নাগরিকত্ব সংশোধনী আইনের দফা 6 কয় ভারতীয় সংবিধানের এইকটা অনুচ্ছেদের বিরোধিতা করে বা উলঙ্ঘা করে পুনপটিয়াক। আসাম একর রেটিফাই হয় না সেই কথা কলোয়ে, গতি এইখিনি যুক্তিরে গোচরীয় পক্ষই বিচারিছে, এইখিনি যুক্তিরে গোচরীয় পক্ষই বিচারিছে ভারতের যে নাগরিকত্ব আইন 1955, এই আইনের যে দফা ছয়ক সেই ছয়কক নাকচ করা হোক, খারিজ করা হোক, সমগ্র ভারতবর্ষত উত্তর পূর্বাঞ্চলের আন আন রাজ্য কেইখনতো
ভিত্তিবৰ্ষ হৈছে 1948 চনৰ 19 জুলাই যি ফৰেনাৰ্ছ এক্ট 1946 আছে এই ফৰেনাৰ্ছ এক্ট 1946ৰ মতে 19 জুলাইৰ পূৰ্বে যিসকলে ভাৰতত প্ৰৱেশ কৰিলে সেইসকল ভাৰতীয় আৰু 19 জুলাইৰ পিছত যিসকলে ভাৰতত প্ৰৱেশ কৰিছে তেওঁলোক চৰ্ত সাপেক্ষে ভাৰতীয় মূলত তেওঁলোক অবৈধ নাগৰিক সমগ্ৰ ভাৰতবৰ্ষত যদিহে এই আইনখন প্ৰযোজ্য অসমৰ বেলিকা পৃথক আইন কিয় এই এই প্ৰশ্ন উত্থাপিত কৰিছে গুছৰীয় পক্ষই অৰ্থাৎ সন্মিলিত অসম সন্মিলিত মহাসংঘয়ে আৰু এই যে প্ৰবজন এই প্ৰবজনে অসমৰ লোকসকলৰ অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ যে মাটিৰ অধিকাৰ সম্পদৰ ওপৰত অধিকাৰ সংস্কৃতিৰ ওপৰত অধিকাৰ নিজৰ ভাষাৰ ওপৰত অধিকাৰ সকলো উলংঘা কৰা হৈছে আৰু কালক্ৰমত এই সকল লোক নিজৰ মাটিতে নিজৰ যে জন্মস্থান নিজৰ মাটিতে তেওঁলোক সংখ্যালঘু হ'ব এনে ধৰণৰ আশংকা প্ৰকাশ কৰিছে শ্যাম দিবানে যিজন গুছৰীয় পক্ষৰ জ্যেষ্ঠ অধিবক্তা কিন্তু উচ্চতম ন্যায়ালয়ত দেশৰ মুখ্য ন্যায়াধীশ গৰাকীয়ে মই পুনৰ কৈছোঁ তেওঁ কৈছে বিশেষকৈ আইন প্ৰণয়নৰ গোটেই বিষয়টো সংসদক এৰি দিব লাগে লেজিছলেচাৰক এৰি দিব লাগে তেওঁলোকক অটনমি প্ৰদান কৰিব লাগে এই ব্যাখ্যা দেশৰ মুখ্য ন্যায়াধীশগৰাকীৰ তেওঁ লগতে কৈছে লগতে কি কৈছে তেওঁ লগতে কৈছে কিছু ক্ষেত্ৰত দেশৰ ৱেলবিঙৰ কাৰণে ভাৰতবৰ্ষৰ স্বাৰ্থ সুৰক্ষাৰ কাৰণে আমি কিছু আপোচ কৰিবলগীয়া হ'ব পাৰে আৰু সেই আপোচেই তেওঁ ইংগিত দিব বিচাৰিছে 1971 চনক ভিত্তিবৰ্ষ হিচাপে গণ্য কৰি সেই আপোচেই কৰা হ'ল এতিয়া মই কওঁ গুছৰীয়া পক্ষ কলোৱেই অসম সন্মিলিত মহাসংঘ জবাবদিহি পক্ষ হৈছে ভাৰত চৰকাৰ অৰ্থাৎ গৃহ মন্ত্ৰণালয় যাক প্ৰতিনিধিত্ব কৰিছে তুষাৰ মেহতাই বা বিদেশ মন্ত্ৰণালয় আৰু গুছৰীয় পক্ষ হৈছে আছু সদৌ অসম ছাত্ৰ সন্থাই 1971 চনকে ভিত্তিবৰ্ষ হোৱাটো বিচাৰে তেওঁলোকে সমান্তৰালকৈ বিচাৰে অসম চুক্তিৰ 6নং দফা ৰূপায়ণ হৈ 1951 চনৰ পিছত অহা লোকসকলক বঞ্চিত কৰি খিলঞ্জীয়া লোকসকলক ৰাজনৈতিক অধিকাৰ বা অৰ্থনৈতিক অধিকাৰ প্ৰদান কৰা হওক বা তেওঁলোকক সাংবিধানিক সুৰক্ষা কবচ প্ৰদান কৰা হওক আচুৰ কথাটো হৈছে যিহেতু অসমে 1951 চনৰ পৰা 1971 চনলৈ অবৈধ বাংলাদেশীৰ বোজা গ্ৰহণ কৰিলে গতিকে তাৰ বিপৰীতে অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ লোকসকলক সাংবিধানিক সুৰক্ষা প্ৰদান কৰা হওক কিন্তু এই যুক্তিৰে তেওঁলোকে 1971 চনকে ভিত্তিবৰ্ষ কৰি ৰখাটো বিচাৰে অসম চুক্তিৰ অধীনত আৰু হস্তক্ষেপ আবেদনকাৰী হৈছে আমচু জমিয়ত ইত্যাদি ইত্যাদি তেওঁলোকেও 1971 চনৰ অধীনত 1971 চনেই ভিত্তিবৰ্ষ হৈ থকাটো বিচাৰে যিহেতু প্ৰিয় দৰ্শক আৰম্ভ হ'ল শুনানি আৰম্ভ হ'ল দীঘলীয়া শুনানি হ'ব উচ্চতম ন্যায়ালয়ৰ 5জনীয়া সাংবিধানিক বিচাৰপীঠে শুনানি আৰম্ভ কৰিছে সকলোবোৰ বিষয় তেওঁলোকে পঢ়িয়াই চাইছে প্ৰতিটো যুক্তিৰ বিশ্লেষণ আগবঢ়োৱা হৈছে বিভিন্ন তথ্য দাখিল কৰা হৈছে আৰু সেই তথ্যসমূহৰ ভিতৰত যদি দ্বিতীয় দিনটোৰ বিশ্লেষণ আগবঢ়োৱা দুটা গুৰুত্বপূৰ্ণ তথ্য যি ছয়কক আঁতৰাব বিচাৰি আছে আঁতৰোৱাৰ পোষকতা কৰিছে গুছৰীয়া পক্ষই সেই ছয়কৰ সুবিধা লৈ 5.45 লাখ পাকিস্তানী লোকে অসমত ভাৰতীয় নাগৰিকত্ব লাভ কৰিলে সেয়া হৈছে তুষাৰ মেহতাৰ যুক্তি আৰু গুছৰীয়া পক্ষৰ অধিবক্তা জ্যেষ্ঠ অধিবক্তা শ্যাম দিগমানৰ তথ্যটো হৈছে 1971 চনৰ পিছত অসমত 1.8 মিলিয়ন অৰ্থাৎ 1,80,00,000 লোকে অবৈধভাৱে প্ৰৱেশ কৰিছে লক্ষণীয় হ'ব উচ্চতম ন্যায়ালয়ে কি ৰায় দিয়ে কিন্তু যিয়েই ৰায় দিয়ে সেই ৰায়ে অসমৰ সমাজ জীৱনৰ ৰাজনৈতিক জীৱনৰ সুদূৰপ্ৰসাৰী প্ৰভাৱ বিস্তাৰ কৰিব যি এক বিষয়ে অসমত বহু দশক ধৰি ৰাজনীতিৰ কেন্দ্ৰবিন্দু হৈ আছিলে উচ্চতম ন্যায়ালয়ৰ চূড়ান্ত শুনানিৰ পিছত সেই বিতৰ্কৰ অৱসান ঘটিব কিন্তু যদিহে 1951 চনক ভিত্তিবৰ্ষ হিচাপে গণ্য কৰা হয় এই যি 51 চনৰ পৰা 71 চনলৈকে 5.45 লাখ লোকে নাগৰিকত্ব পালে লাভ কৰিলে তেওঁলোকৰ বেলিকা কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেয়া লক্ষণীয় হ'ব প্ৰিয় দৰ্শক এই বাতৰিটোৱে শিৰোনাম দখল কৰিছে আৰু আমিও এই বাতৰিটোত চোকা দৃষ্টি ৰাখিছোঁ বিভিন্ন সময়ত দিনযোৰা আৰ্গুমেণ্ট চলি আছে আৰু আৰ্গুমেণ্টত অধিবক্তাই আগবঢ়োৱা যুক্তিসমূহ আমি আপোনালোকৰ সন্মুখত প্ৰতিটো মুহূৰ্ত দাঙি ধৰিবলৈ চেষ্টা কৰি আছোঁ আপোনালোকেও আপোনালোকৰ মন্তব্য দিব পাৰে আমাৰ সৈতে সংযোজিত হ'ব পাৰে ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আৰু এই যি হিয়াৰিঙৰ শুনানিৰ প্ৰতিটো খবৰৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ